ওই মরার নাইতি তোর হাত দুখানত বিয়েছি নাকি কানা আইসা তই তোর বাসনখানি ডাঙি আনবার হাতার নাই গিরিয়ার তো কবাত গেলি কামত পালা মারব ভালে পা যা যা ইটা মূর্তিটো আছে রাখবা নালগে যা পানি চানি যদি শেখবা আছে শেখি লগে ওই তোরা কামখিনি করা আলি তাড়াতাড়ি মোক এক কাপ চাবনে দি হব দক খুলি লবি খুলি লই আৰু পাঁচ টবালমান হাতত লৈ লবি এনকে বৰিয়াকে খুহি লবি খুহি লৈ মজাকে এক মিনিটমান এনকে মালিচ কৰি দিবি বঢ়িয়াকে কিন্তু এনকে মালিচ কৰি লবি দে প্ৰথমে আৰু এই প্ৰডাক্টটো ব্যৱহাৰ কৰিলি মুখৰ শালমন চালমন নোহোৱা হৈ যায় আৰু মুখখন ধুনীয়া উজ্জ্বল হৈ যায় অৰা অকল ইটো ব্যৱহাৰ কৰিলে হ'ব নেকি হেই নহয় বুৰ্বক তই ইটো ঘোৱা দহ মিনিট পিছত ব্যৱহাৰ কৰিবি মস্তাকৰ চি ব্ৰিজ ফেচ ৱাছ এতে এলোভেৰাকে ধৰি বহু কেইবিধ উপাদান আছে আৰু এৰে ব্ৰাছপাত চিলিকন বেছ হয় আৰু চেলোচেলিক এচিড থকাৰ কাৰণে মস্তাকৰ নতুন চি ব্ৰিজ ফেচ ৱাছটোই গালত ওলোৱা শালমনবিলাকক দূৰ কৰাত সহায় কৰে মুখখন ফ্ৰেছ লাগি যায় আৰু মুখখন উজ্জ্বল কৰাত সহায় কৰে অৰা এই দুটা প্ৰডাক্ট ক'ত পামনো আৰে টেনচন কিয় লৈছা আমাৰ ভিডিঅ'ৰ ডেচক্ৰিপশ্যনত লিংক দিয়া আছে তাতে যাই অৰ্ডাৰ কৰি ল'বি আৰু ফ্লিপকাৰ্টত বেষ্ট প্ৰাইচত চলি আছে হয় নেকি দে তে মই আজি অৰ্ডাৰ কৰিম দে অ ল'বি যাই তা আৰু আপোনালোককো কৈছোঁ মস্তাকৰ এই প্ৰডাক্টকেইটা যদি ব্যৱহাৰ কৰিব বিচাৰে আমাৰ ভিডিঅ'ৰ ডেচক্ৰিপশ্যনত লিংক দিয়া আছে তাতে যাই অৰ্ডাৰ কৰি ল'ব আৰু ফ্লিপকাৰ্টত বেষ্ট প্ৰাইচত চলি আছে ও বাপ্পা চাও মনাখান আনচোন ৰহ হলো মনাখান মনাখান মোৰ ৰুমত থৈ দিগে যা অ মা আছা কাপ লগ অ বাপ্পা মই কিন্তু বৰিতো ভাগ্য কৰি পাইছো দে বেটি বুঢ়ি অ ৰেচুৰা তই ভাতকেইটা খাই লগে যা হেৰি মই ভাত বনোৱাই নাই ৰ'ব আপুনি ক'ৰবাত যাব নেকি অ ৰা মই বজাৰত যাবা দুই ঘণ্টা হ'ল ইটানত গেলি তোমাৰ ভাত বনোৱা নাই কাম কৰবা মন নাথকিলি খোলা খুলিকে ক'ব লাগে এতিয়া মই পেটৰ বক মূৰত লৈ ৰাখবা লাগিল ৰাতিপুৱাৰ পৰা কি মূৰা কৰি আছিলা হা ইটা তুমি ইনকে রাখবা না পাক ঘর সোমাবা নহয় হে মানে মই ওই চলি তই কেউসা চলি আছা নাকি লাগ বুলি আজি বস্তু লাগে বুয়ারি রাতিপুর পর কামে করিছে এ তই হিগলা কোন অজনায় মাই তোর বইরে ঘরের কামত গুরুত্ব নেদাইছি তই মন কষ্ট না করা নাই কাত চুপ আজির পর যদি তই বুয়ারি কিবা এখন বেঁকে ক তোর কথা বেয়াই যাব কথা মনত রাখবি তাই য বুয়ারি আলু পিটকা ভাতকে বনগে য ও হব দক মা অ ৰবা ৰবা কিবা যদি লাগে মোৰ ৰুমৰ পৰা আনবা পাকঘৰত ইমান সপা বস্তু থবা নালগে ভংলাৰ মেক যি বস্তু দেখা পালি কিবা নহয় কিবা একবিধ খুজি নিবয়ে মোৰ ৰুমক লৈকে বলা যি যি লাগে লৈ যাবা আপনিও যি কি কথা কয় নিজৰ মানটো দূৰত গেলি মনত নপৰব না অ হেই বুলি আৰু মই নহা কাৰণে তুমি একো নাখা নলাকে নাথাকিবা মই আহি কেনে তোমাৰ মুখত এটা ধুনীয়া হাঁহি দেখিব লাগিব অ তৰা তুমি ভালকে ৰাখবা দা মই তান যাওঁ দা অ বাপা এতিয়া কন্দেৰে মুখখন চেৰাকলি সিফালে বাৰ বাজব অ যাওঁ দে মাই অ তৰা তুমি কিন্তু মাইৰ কথা শুনবা মাই তোমাৰ ভালটোৱে বিচাৰে দে হ'ব দে যাই তা সোনকালে সময় ৰখি নাথকে নহয় দে হ'ব দে আও দে ঐ ইটা মুখখন মেলি চেৰাকবা নালগে যা কামত লাগে গিৰেৰেতো ঘৰত নাচা
চান্স লই তোর ফেশন দিবা হলে নেকি আপনি অনু কি কথা কই থাকে হে মাই নগিতা কলা বস্তি কানে হেন পলিস লগাইছু হা বেটি আপা তো নয়তা ভালে হইছা মই গম পাছল এত জি স্বভাব দ হসে আর ইতা নকপলিস লগে রাস্তা মানে ফেশন দেখাবে যাবা আলসা আপনি ইমান ঠিক মনে মানু আপনি ইমান বে ভাবা পারে ওই টাকা ঠিক মনে মানু বলি কইছা তো গিরারে কি কই গেছিল মনে রসে না আর মই জিকাও তো ডাকে হুনবা লাগবো পিছফালে যে আবার পাবড়িছে হেখলে আলি দেখা নাই নগিতা কলা বস্তি হে দেখা হইছা মালতী বৌ দেখোন বলক বহক এ বারান্দাতে বৌ বলা আহক বহক পিছে মালতী বৌ কি বা সকমত আহিল অ মই উমেশক বিচাৰিছিল এটা সকম আছিল ঐ খেত ঘৰত নাই ৰব সুবেনৰ লগত গেছি কি বা সকম আছিল মোকে কওকচোন এ কি কম আমাৰ বৰটোক অলপ বুজাব লাগছিল উমেশে আহিলে বুজাব পাৰে অ আমাৰ তেখেতে আৰু ভালকে বুজাব যাক কি কব লগা আছিল মোকে কওকচোন মই বুজাই দিম এ আমাৰ বৰিটোই আপোনাৰ বৰিটোই কি কলাক আপোনাৰ বৰিটোই ও মোর বড়ি তুই কি বেহান করবার লি মুখত লে বইয়ে থাকে আর আজি ফ্যাশন দেখাবার কারণে নকপালিস লুগে আসিল দিছু দেখছে গালি হয় নি কি মই ভাল বলে ভাবছিল এ ভাল তো মহাকাল এনে আইকনি মই তাকে কাম না করু ঘরে তো লপা শান্তি না পাইছু মই তো দেখ বড়ি করে আনবেও জানাসলো এই তেল সুরার কারণে মই জি তা তাইল কিংকে চলিম ভাবিয়ে না পাইছু হয় নি কি ও বউ মই জানকে কম হেনকে করি যাক ও হয় নি কি কসুন ক সেই মতে করিম দা মারবি তার বাইরে তো কি মারবি হাই দা কানলি হব মস্তাই হাউ কি হলে ওই উঠে উঠছে না নাই উঠ এই মরিলে আনপাই তেল চুরা না হতে এর ব্যবস্থা করবা লাগিল সব মোর কারণে আইসি মই আর তোমাক একলা এরি থাই না যাও বলাই চা ঘর গেলি যাও আমি আইলো মাই মই মাঝে মাঝে আই দেখিম কিন্তু তোরা কার দেখা নাপা আজিতে চাইলো
যা জাগে যা বিয়া পাতি কতে বড় ডাঙার মানুহ হৈছা নিজৰ মাৰিটোতকে তিৰিটোহে ডাঙার হল কথা অলপ চালি জাৰিছা কবি দে মাই তই মোৰ জন্মদাত্ৰী কাৰণেহে তই বাচি গেলি নহলি বলা তাৰা অৰে সুৰা যি গেছা আৰ খান হৰ ফৰ দেবি মই মৰাৰ পিছত জিগৰা কৰবি তই আজি তেজৰ গৰমত হে আখাৰ কথা কৈছা কিন্তু তোৰ যিদিন বেমাৰ হব বিছনাত উল্টি ৰাখবি তোৰা আৰু ময়ে চাব লাগিব ইমান অহংকাৰ ভাল নহয় মাই তোৰ নিচিনা মানুহৰ কাৰণে মায়েক দেউতাকে নিজৰ আপীক বিয়া দিবা ভয় কৰাই আছি ইমান নিষ্ঠুৰ হবা নালাগে মাই অকল নিজৰ ছোৱালীকে মৰম কৰিলেই নহব মাই বেলেগৰ ছোৱালীকে নিজৰ বুলি ভাবিব লাগিব তেতিয়া নে অহংকাৰ নকৰব বলা তোৰা বল আৰু আপোনালোককো কৈছো মস্তাগৰ এই প্ৰডাক্টটা যদি ব্যৱহাৰ কৰিব বিচাৰে আমাৰ ভিডিঅ'ৰ ডেসক্ৰিপচনত লিংক দিয়া আছে তাতে যায় অৰ্ডাৰ কৰি ল'ব আৰু ফ্লিপকাৰ্টত বেষ্ট প্ৰাইজত চলি আছে